হেল্ল' এভৰিৱান, সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বহু দিনৰ বিৰতিৰ মূৰত আহিছোঁ। আজি ভাবিছোঁ যে পানী পিঠা বনোৱা যাওক ব্ৰেকফাষ্টত। সেইকাৰণে মই পিঠাগুড়ি অলপ লৈ ল'লোঁ, তাতে অলপমান বেকিং ছ'ডা দিছোঁ আৰু এতিয়া অলপমান পানী দিছোঁ, নিমখো অলপ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। অলপ পনীয়া টাইপত মই মিশ্ৰণখিনি বনাইছোঁ, বেছি ডাঠ নহয় বা একদম পাতলা বুলিও ক'ব নোৱাৰি। এয়া চাওকচোন, বা মোৰ কনচিষ্টেঞ্চিটো এনেকুৱা ধৰণৰ হৈছে, যাতে এনেকৈ ওপৰৰ পৰা দি দিলে অলপ পনীয়াই হয়। এয়া চাওক, এতিয়া টাৱাখনত অলপমান তেল লৈ লৈছোঁ আৰু তেলখিনি মই চাৰিওফালে ভালদৰে সানি ল'ম। এতিয়া টাৱাখন গৰম হৈ গৈছে আৰু মই বনাই লোৱা মিশ্ৰণখিনি এতিয়া টাৱাখনত দি দিম। এয়া চাওক, অৱশ্যে মোৰ বৰ ভাল গোল হোৱা নাই, ধুনীয়া গোল হোৱা নাই, কিন্তু একো নাই, খাবলৈ ভাল হ'লেই হ'ল। এয়া চাওকচোন, এতিয়া মই এইখিনি অলপমান ঢাকি দিম। এয়া 3 মিনিটমান ঢাকাৰ পাছত এয়া চাওকচোন, মোৰ পিঠাখিনি, পানী পিঠাখন আৰু ধুনীয়াকৈ এনেকৈ এৰ খাই গৈছে। আচলতে কি হয়, মই আপোনালোকক এটা টেকনিক দি দিম। মানে কি হয়, আগতে মোৰো এনেকুৱা হৈছিলে দেই, যেতিয়া মই এই পানী পিঠাটো বনাওঁ মোৰ ভাগি যায়। তাৰপাছত মই এগৰাকী মহিলাৰ পৰা এই টেকনিকটো শিকিলোঁ। মানে কি হয়, আমি যোনখন টাৱাত বনাওঁ, টাৱাখন পূৰা হিটত থাকিব লাগে। যেতিয়া মানে ভালদৰে একদম গৰম হৈ যায়, তাৰ পাছত আমি ফ্লেমটো অলপমান কমাই এই মিশ্ৰণখিনি দি দিব লাগে, তেতিয়া ধুনীয়াকৈ পিঠাটো উঠি আহে। আৰু যদি ভালদৰে গৰম নহয়, আগতে মানে মই ভাবিছিলোঁ যে ভালদৰে গৰম হ'লে বস্তুটো লাগি ধৰিব বা দেৰি ধৰিব, ভাল নহ'ব নেকি, কিন্তু আচলতে কথাটো নহয়। বেছি যেতিয়া গৰম হয় টাৱাখন, তেতিয়াহে এই পিঠাটো ভালদৰে বনি উঠে। আৰু সেইকাৰণে মই ভাবিলোঁ যে এই টিপটো, মানে কি টিপটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, কাৰণ ময়ো আগতে জনা নাছিলোঁ। আগতে মই যেতিয়াই পানী পিঠা বনাওঁ তেতিয়াই ভাঙি যায়। আৰু এয়া চাওক, মোৰ প্ৰথম পিঠাখন হৈ গ'ল, আৰু নেক্সট পিঠাখনৰ কাৰণেও মই ভালদৰে টাৱাখন গৰম কৰি লৈছোঁ আৰু তেলখিনি চাৰিওফালে এনেদৰে সানি লৈছোঁ। এয়া চাওক, মোৰ টাৱাখনৰ পৰা একদম পূৰা ধোঁৱা ওলাই আছে, আৰু মই এতিয়াই মিশ্ৰণখিনি এনেদৰে দি দিছোঁ। এয়া, এতিয়া আকৌ অলপমান সময় মই 2 মিনিটমানৰ কাৰণে ঢাকি দিম। তাৰপাছত চাব, মোৰ পিঠাখন ধুনীয়াকৈ ওলাই আহে। এয়া অলপমান বেছি লৰাওঁতে অকণমান গণ্ডগোলেই হ'ল, একো নাই বাৰু। এতিয়া মই এইখন অকণমান ঢাকি দিম। এয়া চাওক, মোৰ পানী পিঠাখন হৈ গৈছে, আৰু এতিয়া মই ভালদৰে অঁতৰাই এখন ইলুটি কৰি দিম। এয়া চাওক, ধুনীয়াকৈ এৰ খাই গৈছে। আচলতে টেকনিকটো সেইটোৱেই হয়, মানে টাৱাখন ভালদৰে গৰম হ'ব লাগে। আমাৰ এইফালে আমি এইখন পানী পিঠা বুলিয়ে কওঁ। আপোনালোকে বাৰু কি বুলি কয় জনাবচোন কমেণ্টত প্লিজ, কাৰণ ঠাইভেদে চব বস্তুৰে নাম বেলেগ বেলেগ হয়। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে, তেন্তে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।